আজি আকৌ আহিলোঁ পথাৰ মাজলৈ পথাৰলৈ ভাবিছোঁ অলপমান শাক কচু লৈ যাওঁ কেইটামানে আকৌ কৈ থাকে তই অকল ভাত খোৱা ভিডিঅ' দিয়ে আজি সেইকাৰণে দেখাইছোঁ আৰু মই পথাৰখন ৰ'বা আহি পাই গ'লোহি এতিয়া অলপ মানে ৰাস্তা উঠাই আছে দেই মানে বোকা হৈছে তাতে গাঁৱৰ ৰাস্তা তাকে ভাবিলোঁ অলপ খোজকাঢ়িয়ে যাওঁ আৰু ব'লা এইয়া মাইকী ৰখি আছে মোৰ কাৰণে ব'লা খোজকাঢ়িয়ে ব'লা আৰু বাকী এইফালে চাৰিওফালে ধানেই ধান ইমান ধুনীয়া সুন্দৰ পৰিৱেশ আহি আছো আৰু আগত আমাৰ বিল আছে দেই বিলখনো দেখাম বাৰু আমাৰ গাঁৱৰ ৰাইজৰ বিল ইমান ধুনীয়া গছ চছ গাঁৱলীয়া পৰিৱেশ এয়া হৈছে আমাৰ গাঁৱৰ জীৱন গাঁৱৰ পৰিৱেশ তাৰ মাজত মই মোৰ ৱাইফ আমিবোৰ মচন্দৰী ছিগি আছো বৰ্তমান ক'ত যোৱা এইফালে আকৌ ইমান ধুনীয়াকৈ এইডাল সোণাৰু গছ আৰু এডাল এজা গছ একেলগ আছে চোৱা কিমান ধুনীয়াকৈ কালাৰ হৈ আছে ইমান সুন্দৰ পৰিৱেশ এইসোপা হৈছে মৰাপাট খেতি গোটেই সোপা খুৰাই আকৌ পটা চিকনাই আছে আমাক দিবলৈ ইমান ধুনীয়া পটা চাৰিওফালে মৰাপাট কচু অলপ ছিগিবা আজি মায়ে লৈ যাব দিছে মৌচুমী বুজিছা মায়ে লৈ যাব দিছে এইয়া ইমান ধুনীয়া এই আমাৰ গাঁৱৰ পৰিৱেশ আৰু কি কবা এই আকৌ পৰি আছে অনিষ্ট হৈ গৈছে এই খেতিৰ লগতে ধান খেতিও আছে এইফালে চাচাহঁতে ধান কাটি আছে এইয়া ইমান ধুনীয়া মাকৈ খেতি কৰিছে চোৱা এয়া আমাৰ গাঁৱলীয়া পৰিৱেশ আৰু দেই বন্ধুসকল দেখাম কিমান হেৰি কৰিম আৰু দেখিছে এইবিলাক পুৰা পকি আছে ছিগিব হৈ গৈছে আৰু বৰ্তমান এইয়া গৈ আছো চাৰিওফালে মাকৈ বন্ধুসকল এইবাৰ দেখিছে পুৰা ছিগিব হৈ গৈছে বহুত পৰ হৈ গৈছেগে ছিগিব আৰু বেছি দিন নালাগে এইফালে এসোপা দেখিছা ইমান সোপা মাকৈ আমাৰ অসমত এইটোৱে ভাল আৰু